এইটো এটা আমি সজাগতা অভিযান বুলিও আপুনি ক'ব পাৰে। আজি এমাহমানৰ আগতে আমাৰ JIRAW টিম আহি পেলাই ইয়াত আচলতে কেইটামান ছাগলী অসুস্থ হৈ আছে বুলি গম পোৱাৰ পিছত আমাৰ টিম আহি পেলাই আমাৰ যিটো জিৰাও বুলি কোনাবৰত এটা আমাৰ অনুষ্ঠান এটা আছে য'ত আমাৰ তালৈ লৈ গৈছিলে। লৈ গৈ তাত ট্ৰিটমেণ্ট চ্ৰিটমেণ্ট কৰি এতিয়া ছাগলীকেইটাৰ স্বাস্থ্য যেতিয়া উন্নতি হ'ল সেই স্বাস্থ্য উন্নতি হোৱাৰ পিছত আমি ছাগলীকেইটা আকৌ ইয়ালৈ লৈ আহিছোঁ। তেওঁলোকে প্ৰায় 100 ছাগলী আছে। মানে ইয়াতে ধৰক মন্দিৰ কেম্পাছৰ ভিতৰত এনেকুৱা পৰিৱেশ, ৰাতিটো মানুহ নাথাকে, বাঘ আহে, বাঘে লৈ গুচি যায়। কুকুৰে সৰু ছাগল পালে কুকুৰে হয়তো খাই দিয়ে, তেনেকুৱাকৈ বহুত অনিষ্ট হয় আমাৰ ইয়াতে। যদি ভাল পদক্ষেপ এটা লোৱা যায় মানে মন্দিৰ কৰ্তৃপক্ষৰ পৰা বিচাৰি, তেতিয়া মানে এটা সুন্দৰ পৰিৱেশ এটা সৃষ্টি হয় আৰু ভক্তগণেও আনন্দ পাব। তেওঁলোকে যেনেকৈ ভগৱতী নামত এটা উচুকা কৰি ছাগলী এটা এৰি দিয়ে, সেই ছাগলীটো আহি পেলাই দেখা পায় দ্বিতীয়বাৰ, তেতিয়াহ'লেও তেওঁলোকৰ মনত এটা আনন্দৰ সৃষ্টি হয়।